হয় চাওক, অসম বিধানসভাৰ যি বিধায়কৰ আৱাসগৃহ আছে, বিশেষকৈ এই বিধায়কৰ আৱাসগৃহতে বিৰোধী দলপতি দেৱব্ৰত শইকীয়া তেখেতো থাকে, যিহেতু তেখেতৰ কেবিনেট মৰ্যাদা আছে আৰু তেখেতৰ এই আৱাসগৃহতে তেখেতৰ কমপ্লেক্সটোত এইটো চি ব্লক মই দেখুৱাইছোঁ বৰ্তমান সময়ত। ইয়াতে আমি এক্সক্লুচিভলি দেখুৱাইছিলোঁ যে এই যিটো ব্লক আছে এই ব্লকতে গুলীচালনা ঘটনা ঘটিছে বুলি সকলোৱে সন্দেহ কৰিছে, কাৰণ যিটো চিহ্ন আমি দেখুৱাই আছিলোঁ। আৰু তাৰপিছতে আজি কিছু সময় আগতে আমি এক্সক্লুচিভলি আমি ছাইডত আমি দেখুৱাই আছোঁ যে স্নিফাৰ ডগ বা মেটেল ডিটেক্টৰ লৈ আহিছিলে অসম আৰক্ষীয়ে, ফৰেনচিকৰ দল আহিছিলে, চি আৰ পি এফৰ দল আহিছিলে। এয়া হ'ল চি ব্লক আৰু এইটো ব্লকতে আমি জনাইছোঁ যে ইয়াতে ৰূপজ্যোতি কুৰ্মী থাকে, বিজেপিৰ বিধায়ক, তাৰপিছত মৃণাল শইকীয়া থাকে আৰু ৰকিবুল হুছেইন থাকে, হাফিজ ৰফিকুল ইছলাম থাকে আৰু দেৱব্ৰত শইকীয়া থাকে, দীপেন চক্ৰৱৰ্তী থাকে। গতিকে এই ছয়জন বিধায়কে এই তিনিমহলীয়া বিল্ডিংটোত থাকে আৰু ইয়াতে প্ৰথম মহলাৰ বিল্ডিঙত ইয়াত যি গুলীচালনা হৈছিলে আপোনাৰ, মই সেই আকৌ এবাৰ দেখুৱাইছোঁ। ইতিমধ্যে আমি দেখুৱাইছিলোঁ যিহেতু ধাৰাবাহিকভাৱে আমি নিউজ 18 অসম নৰ্থ ইষ্টে আমি দেখুৱাই আছিলোঁ সেই দৃশ্য। মই আকৌ ওচৰ চাপি গৈছোঁ আৰু গৈ মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ আমাৰ দৰ্শকক যে যিটো চিহ্ন হৈছিলে এইটো এইখিনি, আৰু আমি কাষতটো দেখুৱাই আছোঁ যে কি ধৰণে মেটেল ডিটেক্টৰ বা স্নিফাৰ ডগ আহিছিলে। এইটোৱেই চিহ্ন আমি জুম কৰি বা ওচৰলৈ গৈ আমি দেখুৱাইছোঁ যে এইটো অন্য কোনো আঘাত হ'ব নোৱাৰে, গুলিৰ আঘাত বুলি সকলোৱে কৈছে। এইটো আৰু কি পিষ্টল বা কি ৰিভলভাৰ নে কি ধৰণে ৰাইফলৰ গুলি নে কি গুলি এইটো পিছত জানিব পৰা যাব। আৰু ইয়াত আমি ইয়াৰ পৰা এই যিহেতু গোটেইখিনিৰ পৰা ইয়াৰ পৰা এটা টাবো নাইকিয়া হৈছিল বুলি কৈছিলে, ইয়াৰ পৰা বোধহয় সেই গুলি আহি টাবতে লাগিছিলে নেকি, কিন্তু যিয়ে নহওক য'তে যেনেকৈ লাগক বা নালাগক, কিন্তু এটা কথা য'ত বিৰোধী দলপতি আছে বা য'ত বিধায়কসকল আছে অসম বিধানসভাৰ বিভিন্ন স্থানৰ পৰা জয়লাভ কৰি অহা এই বিধায়কসকলে এই আৱাসগৃহতে থাকে, তাত কেনেকৈ গুলীচালনা ঘটনা সংঘটিত হ'বলৈ পালে, এই লৈ যথেষ্ট এটা উদ্বিগ্নতাৰ সৃষ্টি হৈছে। আৰু অসম আৰক্ষী চি আৰ পি এফৰ সকলো ফালৰ পৰা আমি এই মুহূৰ্তত যিহেতু এক্সক্লুচিভলি দেখুৱাই আছোঁ যে স্নিফাৰ ডগ কেনেকৈ আনিছিলে আৰু মেটেল ডিটেক্টৰ আনি তেখেতসকলে পুংখানুপুংখভাৱে তালাচী চলাই আছে। গতিকে এইটোৱেই হ'ল চি ব্লক আৰু এই বিধানসভাৰ এই বিধায়কসকলৰ নাম মই ছয়জন বিধায়কৰ নাম ক'লোঁ। আকৌ এবাৰ কৈছোঁ জয়ন্ত আপোনাক যে প্ৰথম মহলত থাকে ৰূপজ্যোতি কুৰ্মী আৰু মৃণাল শইকীয়া, আৰু দ্বিতীয় মহলতে থাকে ৰকিবুল হুছেইন আৰু হাফিজ ৰফিকুল ইছলাম, আৰু তৃতীয় মহলত দেৱব্ৰত শইকীয়া আৰু শিলচৰৰ বিধায়ক দীপায়ন চক্ৰৱৰ্তী থাকে। গতিকে আমি সামগ্ৰিকভাৱে গোটেই পৰিৱেশটো দেখুৱালোঁ আৰু স্নিফাৰ ডগে কেনেধৰণে ইয়াত আহি গোটেই তালাচী চলাইছিলে বা মেটেল ডিটেক্টৰ আনিছিলে, অসম আৰক্ষীৰ ফালৰ পৰা ফৰেনচিকৰ দল আহিছিলে, ইয়াত অৰ্ধসামৰিক বাহিনী তেওঁলোকে আহিছিলে। গতিকে এই ঘটনাটো কোনটো কেনেধৰণে সংঘটিত হ'বলৈ পালে, চি ব্লকটোৰ সন্মুখতে আন আন জ্যেষ্ঠ বিধায়কসকল থাকে, আপোনাৰ ধৰ্মেশ্বৰ কোঁৱৰ থাকে, বলিন চেতিয়া থাকে, হেমাংগ ঠাকুৰীয়া থাকে, গতিকে এই ঘটনা কেনেকৈ সংঘটিত হ'বলৈ পালে। আৰু দুৰ্ভাগ্যজনক ঘটনা আপুনি ঠিকেই কৈছে যে আজি বিধায়কৰ যি বাসগৃহ য'ত নেকি আপুনি আটাইকেইখন গেটতে এটা তীক্ষ্ণ নিৰাপত্তা দৃষ্টি থাকে, কোনেও এনেই সোমাই আহিব নোৱাৰে, গতিকে এই বিধায়কৰ আৱাসগৃহতে য'ত বিৰোধী দলপতি আছে, প্ৰাক্তন মুখ্যমন্ত্ৰী থাকে এই কমপ্লেক্সটোতে, তাতে আপোনাৰ গুলীচালনাৰ দৰে ঘটনা সংঘটিত হ'বলৈ পালে। গতিকে স্নিফাৰ ডগ আনিছে বা মেটেল ডিটেক্টৰ আনিছে, গতিকে আমি স্নিফাৰ ডগ মেটেল ডিটেক্টৰ ক'ত পাওঁ, যুদ্ধক্ষেত্ৰতহে দেখা পাওঁ। গতিকে এনেকুৱা এটা পৰিৱেশ বৰ্তমান সময়ত হোৱাটো আচলতে লজ্জাজনক বিষয়। ফৰেনচিক বিশেষজ্ঞসকলে তেওঁলোকৰ লগত আমি কথা পাতিছিলোঁ, কিন্তু তেওঁলোকে আমাক একো জনাবলৈ বিচৰা নাই, কাৰণ তেওঁলোকেও জানে যে এইটো বুলেটৰে গুলিৰ চিহ্ন, কিন্তু গুলিৰ চিহ্ন, কিন্তু তেওঁলোকে এইটো প্ৰমাণ কৰিব লাগিব, পৰীক্ষা কৰিব লাগিব, বিভিন্ন ধৰণৰ ইয়াত পৰীক্ষা হ'ব, কাৰণ কিয় যিখিনি যন্ত্ৰপাতিৰ মাজেৰে তেখেতসকলে পৰীক্ষাটো কৰিব, গতিকে এই মুহূৰ্তত তেখেতসকলে একো ক'বলৈ বিচৰা নাই। কিন্তু এটা কথা চাওক, আমি নিজৰ ফালৰ পৰা দৃশ্যটো দেখিলে গম পোৱা যায় আৰু চি আৰ পি এফৰ ফালৰ পৰা জনাইছে যে এয়া বুলেটৰ চিহ্ন, গতিকে ওলাই আহোঁতে গম পায়, কাৰণ কিয় যদি আপুনি কিবা এটা খুচি দিলেহেঁতেন তেতিয়াহ'লে গ্লাছখন চূন্য বিচূন্যকৈ ভাঙি গ'লহেঁতেন। গতিকে এইটো বুলেটে আঘাত কৰা চিহ্ন আৰু তাৰপিছত তাপ এটা তাৰ পৰা নাইকিয়া হৈ গৈছিলে, গতিকে তাপটো নহয় যদি কোনো ব্যক্তি যদি চাৰি পাঁচজন থাকিলেহেঁতেন তেনেহ'লে কোনো লোকটো ইয়াত মৃত্যু হ'লহেঁতেন। গতিকে সঁচাকৈ এটা যি সময়ত এই বিধায়কসকলে বিধায়ক তেওঁলোকে প্ৰণয়ন কৰে অসম বিধানসভাত, আৰু তাতেই মই পুনৰ এবাৰ কৈছোঁ যে কেবিনেট মৰ্যাদা থকা ইয়াত দুজনকৈ ব্যক্তি আছে, ইয়াত দেৱব্ৰত শইকীয়া আছে, প্ৰফুল্ল কুমাৰ মহন্ত ডাঙৰীয়া এই কমপ্লেক্সত থাকে, ইয়াত বিধায়কসকল আছে, বিধায়ক আৰু সেইটো কমপ্লেক্সত বিৰোধীৰ উপদলপতি ৰকিবুল হুছেইনো থাকে, আৰু তাৰে ওচৰতে ৰূপজ্যোতি কুৰ্মী থাকে, মৃণাল শইকীয়া থাকে, দীপায়ন চক্ৰৱৰ্তী থাকে, হাফিজ ৰফিকুল ইছলাম থাকে, দেৱব্ৰত শইকীয়া থাকে। গতিকে এই কমপ্লেক্সটোত আজি এনেধৰণে ঘটনা সংঘটিত হ'ব পোৱাটোৱে সকলোৱে কৈছে যে এইটো অত্যন্ত দুৰ্ভাগ্যজনক ঘটনা।